অভয়াৰণ্যত 40 দিনৰ মূৰত জীৱন্তে উদ্ধাৰ হ'ল চাৰিটি শিশু। অভয়াৰণ্যৰ মাজত দুৰ্ঘটনাত পতিত হৈছিল এখন বিমান। দুৰ্ঘটনাত প্ৰাণ হেৰুৱাইছিল শিশুকেইটিৰ মাতৃয়ে। ৰাখে হৰি মাৰে অদব্য অৰণ্য চাৰিটি শিশু আৰু চল্লিশটা দিন। সেইদিনা আছিল 1 মে'। নামি আহিছিল কাল অমানিয়া। কলম্বিয়াৰ আমাজন অভয়াৰণ্যৰ মাজত দুৰ্ঘটনা পতিত হৈছিল এখন বিমান। 7 জনকৈ লোকক কঢ়িয়াই নিয়া বিমানখনত আছিল 4টি শিশু, পাইলট আৰু মহিলা। ইঞ্জিনৰ বিসংগতিৰ বাবে দুৰ্ঘটনা পতিত হোৱাৰ পাছতেই উদ্ধাৰকাৰী দলে দুৰ্ঘটনাস্থলীৰ পৰা পাইলট আৰু শিশুকেইটিৰ মাতৃৰ মৃতদেহ উদ্ধাৰ কৰে। পিছে বিচাৰ খোচাৰ কৰিও সেই সময়ত কোনো সম্ভেদ লাভ নকৰিলে শিশুকেইটিৰ। অৱশ্যে শিশুকেইটিক বিচাৰি চলি থাকিল সেনা আৰু স্থানীয় লোকৰ ধাৰাবাহিক অভিযান। পিছে বিধিৰ কি বিধান, 40টা দিনৰ অন্তত আমাজনৰ বিশাল বুকুত সন্ধান ওলাল নিৰুদ্দেশ হৈ থকা শিশুকেইটিৰ। 13 বছৰীয়া, 9 বছৰীয়া, 4 বছৰীয়া আৰু 12 মহীয়া শিশুটি যে জীৱন্ত অৱস্থাত উদ্ধাৰ কৰিব পাৰিব সেয়া কোনেও কল্পনাও কৰিব পৰা নাছিল। আমাজনৰ দৰে অটব্য অৰণ্যত যেন পুনৰ নতুন জীৱন পালে দুৰ্ঘটনাত মাতৃহাৰা হোৱা শিশুকেইটিয়ে। 160 জন সেনা আৰু 70 জন স্থানীয় খিলঞ্জীয়া লোকৰ নেতৃত্বত চলা অভিযানেও পালে সফলতা। জীৱন্ত অৱস্থাত শিশুকেইটি উদ্ধাৰৰ পাছতেই বিশ্বজুৰি চৰ্চালৈ আহিছে এই খবৰ। কলম্বিয়াৰ ৰাষ্ট্ৰপতি গুষ্টাভো পেট্ৰই এই ঘটনাক দেশৰ বাবে আনন্দৰ খবৰ বুলি অভিহিত কৰিছে। সঁচাকৈয়ে দেৱ শিশুকেইটিৰ এই নতুন জীৱনে বাৰুকৈ আনন্দ আনি দিছে কলম্বিয়াৰ লগতে বিশ্বৰ আন লোকসকলৰ মাজতো। নিউজ ডেস্ক, নিউজ 18 অসম নৰ্থ ইষ্ট।